আজি অ্যাওয়ার্ড সেরিমনি কিবা হয়। বেগতে থকা হনুমান চালিচাখনক সেৱা কৰি ৰুমৰ পৰা ওলালোঁ। তলত থকা ভগৱানৰ মূৰ্তিজনাৰ ওচৰতো মূৰ দোৱালোঁ। মনটো অকণমান উগুল থুগুল হৈ আছে। সদায় ৰিজাল্টৰ আগত যেনেকুৱা সময় পাৰ কৰোঁ, এই সময়খিনিও প্ৰায় একেই। বহুত ভাল ভাল চিনেমা আৰু ডকুমেণ্ট্ৰি আহিছে এইবাৰ, তথাপিও দেখা যাওকচোন। ভেনুত ইমান মানুহ নহয়, ৰাজস্থানী শিল্পীসকলে গান নাচ ধুনীয়াকৈ পৰিৱেশন কৰিছে। আৰু শেষত সেই বিশেষ মুহূৰ্তটো আহিল য'ত ঘোষণা কৰিলে যে স্ক্ৰিমিং বাটাৰফ্লাইজে আঞ্চলিক ভাষাৰ শ্ৰেষ্ঠ তথ্যচিত্ৰ হৈছে। মোৰ টীমৰ সকলোলৈকে অভিনন্দন জনালোঁ আৰু মনৰ আনন্দতে আজি বৰা চাম্বাৰ আৰু মিঠাইও খাই দিলোঁ।